ছেম ষ্টেফৰ্ডক কোনে মাৰিলে, কোনে মাৰিলে কা আন্দোলনৰ পঞ্চ শ্বহীদ। কা আন্দোলনৰ চাৰি বছৰ সম্পূৰ্ণ হ'ল। কা আন্দোলনক লৈ ৰাজ্যত সৃষ্টি হোৱা পৰিৱেশ পৰিস্থিতি সময়ৰ সৈতে সলনি হ'ল, কিন্তু উত্তৰবিহীন হৈ ৰ'ল সেই প্ৰশ্নৰ। কাৰ গুলিৰে বুকু ভেদিলে ছেম ষ্টেফৰ্ডৰ? 2019ৰ 12 ডিচেম্বৰৰ সেই কলা দিনটোক সুঁৱৰি এইবাৰো আয়োজন কৰা হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। গুৱাহাটীৰ হাতীগাঁও হাইস্কুল খেলপথাৰত সদৌ অসম ছাত্ৰ সন্থাই পঞ্চ শ্বহীদক শ্ৰদ্ধাঞ্জলি জনালে। কা আন্দোলনৰ শ্বহীদ ছেম ষ্টেফৰ্ডৰ লগতে শ্ৰদ্ধাঞ্জলি জনোৱা হ'ল দ্বিজেন্দ্ৰ পাংগিং, দীপাঞ্চল দাস, ঈশ্বৰ নায়ক আৰু আব্দুল আলিম। হাতীগাঁও হাইস্কুল খেলপথাৰত পুত্ৰক শ্ৰদ্ধাঞ্জলি জনাই ক্ষোভ উজাৰিলে মাতৃয়ে। চৰকাৰৰ বিৰুদ্ধে আমি কি যুঁজিম, আজিও নিদিলে কোনো ক্ষতিপূৰণ। উপাৰ্জনৰ পথটোকেই চৰকাৰে মাৰি পেলালে। তথাপিও অনুৰোধ কৰোঁ যে আপোনালোকে ন্যায়টো দিয়ক। কিয় দিয়ক? আমাৰ ল'ৰা দুষ্কৃতিকাৰী নাছিল। অকল আমাৰ ছেম বুলিয়েই নহয়, বাকী চাৰি যিজন গৈছে তেওঁলোকেও দুষ্কৃতিকাৰী নহয়। খুব কম কম বয়সীয়া ল'ৰা আছিলে, তেওঁলোকে সেই আন্দোলন জাতিৰ হকে মাত মাতিবলৈ ওলাই গৈছিলে যাতে কাখন আমাকো নালাগে। পুত্ৰ কুঁৱৰী ছেম ষ্টেফৰ্ডৰ পৰিয়ালে বাসগৃহ চৌহদতো বগা কাপোৰ আঁৰি পুত্ৰৰ লগতে চাৰি শ্বহীদক শ্ৰদ্ধাঞ্জলি জনালে। 12 ডিচেম্বৰৰ দিনটোৱে পৰিয়ালটোক আকৌ মনত পেলাই দিয়ে সেই দিনটোৰ কথা, মাতৃক পুত্ৰই মতা শেষ মাতষাৰৰ কথা। আছো আৰু শিল্পী সমাজৰ আহ্বানত সেইদিনা চানমাৰিত অনুষ্ঠিত প্ৰতিবাদী সভাত ভাগ লৈ সন্ধ্যা সংগীতৰ আখৰালৈ যোৱাৰ কথা আছিল ছেমৰ। কিন্তু বিয়লি ঘৰৰ সমীপতে আৰক্ষীৰ দুই জাই গুলিৰে বুকু ভেদি নিলে 17 বছৰীয়া ছেমৰ। ছেমৰ পিতৃৰ লগতে এগৰাকী অধিবক্তাই ৰুজু কৰা ঘটনাৰ গোচৰৰ বিচাৰ চলিল। হত্যাকাৰী চিনাক্ত নহ'ল। মহানগৰ জিলা মুখ্য ন্যায়াধীশৰ আদালতে ছেমৰ পৰিয়ালক 8 লাখ টকাৰ ক্ষতিপূৰণৰ নিৰ্দেশ দিলে, কিন্তু আজিও ক্ষতিপূৰণ লাভৰ পৰা বঞ্চিত হৈ আছে পৰিয়ালটো। 4 বছৰ অতিক্ৰম হ'ল। শ্ৰদ্ধাঞ্জলি অনুষ্ঠানতে বন্দী হৈ ৰ'ল 12 ডিচেম্বৰ। ভাস্কৰ জ্যোতি শইকীয়া আৰু বীৰিঞ্চি ডেকাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।